নমস্কাৰ প্ৰিয় দৰ্শক, মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ চেনেলত স্বাগতম জনাইছোঁ। আজি মই আপোনালোকক দেখাব লৈছোঁ শেৱালি ফুলেৰে বনোৱা মাছৰ মূৰৰে তিতাৰ জোলখন। এই জোলখন মই মোৰ মাহীৰ ঘৰত যাওঁতে মাহীয়ে বনাই খোৱালে, খাই বহুত বেছি ভাল পালোঁ। মই ভাবিলোঁ এই ৰেচিপিটো আপোনালোকেও ভাল পাব বুলি, গতিকে আপোনালোকৰ সন্মুখলৈ আজি এই নতুন ধৰণৰ তিতাৰ এই ৰেচিপিটো লৈ আহিছোঁ। আশা ৰাখিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব বুলি, গতিকে ভিডিঅ'টোৰ তলত থাম্বছ আপটো দিবলৈ নাপাহৰিব আৰু বন্ধুবৰ্গ আৰু পৰিয়ালবৰ্গৰ লগতো মোৰ জানো এই ৰেচিপিটো শ্বেয়াৰ কৰিবলৈ নাপাহৰে। যিবোৰ দৰ্শক প্ৰথমবাৰলৈকে মোৰ চেনেলত আহিছে, অনুৰোধ থাকিল আপোনালোকে যাতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লয়, যাতে সদায় এই ধৰণৰ টেষ্টি ৰেচিপিবোৰ আপোনালোকে চাই থাকিব পাৰে আৰু ওচৰত থকা বেল আইকনটোও দবাই দিব, যাতে মই আপলোড কৰাৰ লগে লগে ৰেচিপিবোৰ আপোনালোকে গম পাই যায় আৰু অতি সোনকালে চাব পাৰে। প্ৰিয় দৰ্শক, আহক তেনেহ'লে আমাৰ আজিৰ এই ৰেচিপিটো মাহীয়ে কেনেকৈ বনাই দেখালে ফটাফট চাই লওঁ। প্ৰিয় দৰ্শক, শেৱালি ফুলেৰে বনোৱা মাছৰ মূৰৰ এই জোলখনৰ মেইন ইনগ্ৰেডিয়েণ্টটোৱে হৈছে শেৱালি ফুল। শেৱালি ফুল, ফ্ৰেছ শেৱালি ফুল, শৰতৰ শেৱালি ফুল আমি গোটাই থওঁ প্ৰত্যেকখন ঘৰতে যাৰ যাৰ সুবিধা অনুসৰি, আৰু এইখিনি ভালদৰে ৰ'দত শুকাই এতিয়া ভালদৰে ধুই পৰিষ্কাৰ কৰি এইখিনি প্ৰায় আধা ঘণ্টা সময়ৰ কাৰণে এইদৰে পানীত তিয়াই থৈ দিছে মাহীয়ে। বহুত বেছি নহয়, প্ৰায় 2-3 টেবুল স্পুন শেৱালি ফুল এইদৰে তিয়াই থোৱা হৈছে। আৰু এয়া আপোনালোকে চাব পাৰিছে 3 টেবুল স্পুন আটা আৰু তাত অকণমান হালধি দি পানীৰে এটা ঘোল বনোৱা হৈছে। এই ঘোলটোৱে জোলখনত গোটা হোৱাত সহায় কৰে। আটাৰ ঠাইত আপোনালোকে পিঠাগুড়িও ব্যৱহাৰ কৰিব পাৰিব, মন পচন্দ অনুসৰি কৰি ল'ব। এতিয়া প্ৰথমতে মিঠাতেলত মাছৰ মূৰখিনি ভালদৰে ফ্ৰাই কৰি লোৱা হৈছে, আৰু আপোনালোকে যদি মাছৰ পিচ দিব বিচাৰে মাছৰ পিচও ফ্ৰাই কৰি ল'ব পাৰে। তিতাৰ জোলখন খাই বৰ বঢ়িয়া লাগে। মাহীয়ে পিছে মাছৰ মূৰ আৰু কাণ ব্যৱহাৰ কৰিছে। এইখিনি ভালদৰে ভাজি থৈ দিছে, আৰু এতিয়া ৰৈ যোৱা তেলখিনিত এটা শুকান জলকীয়া দুটুকুৰ কৰি পেলাই ইয়াতে দি দিছে, আৰু শুকান জলকীয়াখিনি ভালদৰে ভাজি উঠাৰ পিছত এয়া ইয়াতে তেজপাত দি দিছে। বহুতে তিতা বনোৱাৰ সময়ত তেজপাত বা জলকীয়া, শুকান জলকীয়া ব্যৱহাৰ নকৰে, মাহীয়ে পিছে কৰিছে, টেষ্টটো বৰ বঢ়িয়া হৈছে। এয়া আদা আৰু নহৰু বটা সৰু চামুচেৰে এচামুচ দিছে। এইখিনি অকণমান সময় ভালদৰে ভাজি ল'ব লাগিব, গেছৰ ফ্লেমটো মিডিয়াম টু ল'ত ৰাখি। এতিয়া পিঁয়াজো দি দিছে। ময়ো তিতাৰ জোল বনাওঁতে আগতে আদা নহৰু বটা বা পিঁয়াজ দি ব্যৱহাৰ কৰা নাছিলোঁ, কিন্তু মাহীৰ এই ৰেচিপিটো দেখি আৰু খাই ইমান ভাল পাইছোঁ, আগলৈকে মই এইদৰেই বনাম। গতিকে আজিৰ ৰেচিপিটো আপোনালোককো দেখাই দিছোঁ। এতিয়া পিঁয়াজখিনি ভালদৰে গল্ডেন ব্ৰাউন কৰি ভাজি লোৱাৰ পিছত তিয়াই থোৱা শেৱালি ফুলৰ তিতাখিনি পানীৰে সৈতে মাহীয়ে ইয়াতে দি দিছে, আপোনালোকে চাব পাৰিছে। গেছৰ ফ্লেমটো মিডিয়াম টু ল'ত ৰাখি এইখিনি অকণমান সময় ভাজি লৈছে। উতল আহিব ধৰিছে, আৰু উতল অহাৰ সময়তে এতিয়া মাছৰ ভাজি লোৱা মূৰ, কাণ এইবোৰ ভালদৰে দি পেলাই লৰাচৰা কৰি দিছে। খুব ভালদৰে মিলাই ইয়াতে জোখমতে পানী দি দিব, যিমান আপোনালোকে জোল বিচাৰে, কাৰণ জোলখন এতিয়া পানী বেছি দিছে যদিও জোলখন উতলাই অলপ থুপথুপীয়া কৰিব, গতিকে পানী অকণমান বেছিকৈ দি দিছে। এতিয়া গেছৰ ফ্লেমটো বঢ়াই দিব লাগিব, আৰু এয়া আটাৰ ঘোলটো এয়া অকণমান মাহীয়ে দি লৰাই চৰাই দিছে, নহ'লে লদালদি হৈ যাব পাৰে, গতিকে লৰাচৰা কৰি দিব লাগিব। এয়া চাওক, এই মিশ্ৰণটোৱে জোলখন গোটা হোৱাত সহায় কৰে, মই আগতেও ক'লোঁ, গতিকে জোখমতে দিব। পিঠাগুড়িৰো ব্যৱহাৰ কৰিব পাৰে। মাহীয়ে 3 টেবুল স্পুন আটা আৰু অকণমান হালধি দি ঘোলটো বনাইছে পানীৰে, আৰু এইখিনি এতিয়া ভালদৰে লৰাই চৰাই দি খুব ভালদৰে মিক্স এটা দিব, আৰু এইখিনি এতিয়া ভালদৰে উতল আহিব দিব লাগিব। গেছৰ ফ্লেমটো মিডিয়াম টু হাইত ৰাখিছে। এতিয়া ভালদৰে লৰাচৰা কৰি দিব লাগিব। প্ৰিয় দৰ্শক, ভিডিঅ'টো যদি এতিয়ালৈকে চাই আছে নিশ্চয় ভাল পাইছে, গতিকে লাইক এটা দিবলৈ নাপাহৰে যেন অনুৰোধ থাকিল। এতিয়া সৰু চামুচেৰে এচামুচ জিৰাৰ গুড়ি, সৰু চামুচেৰে এচামুচ জালুকৰ গুড়ি, আৰু সৰু চামুচেৰে এচামুচ
ধনিয়াৰ গুৰি ইয়াতে দি দিছে বহুতে তিতাৰ জোল বনালে এই মছলাৰ ব্যৱহাৰ নকৰে কিন্তু মাহীয়ে কৰিছে খাই যে বহুত বেছি সোৱাদ লাগিছে প্ৰিয় দৰ্শক গতিকে এবাৰ কৰি চাবচোন আপোনালোকেও খাই বহুত বেছি ভাল পাব বুলি মই আশা ৰাখিছোঁ এতিয়া এইখিনি উতলিব দিব লাগিব ভালদৰে এটা মিক্স কৰি দিব এতিয়া জোখমতে নিমখ দি দিছে মাছ ভাজোতেও নিমখ দিয়া আছে গতিকে জোখমতে নিমখ দিব লাগিব নহলে বেছি হৈ যোৱাৰ চান্স থাকিব এতিয়া এইখিনি উতলিব ধৰিছে আপোনালোকে চাব পাৰিছে এতিয়া উতল অহাৰ পিছত গেছৰ ফ্লেমটো মিডিয়াম টু লোত ৰাখি এইখিনি খুব ভালদৰে উতলি থাকিব দিব লাগিব ঢাকন মাৰাৰ কোনো দৰকাৰ নাই এইদৰে উতলাই যেতিয়া খুব সুন্দৰভাৱে জোলখন গোটা হৈ আহিব আৰু আপোনালোকৰ মন পছন্দৰ কনসিস্টেন্সিটো পাব যিমান গোটা বা অকমান পনিয়া বিচাৰে সেই হিচাপত জোলখন আপোনালোকৰ মন পছন্দৰ হিচাপত কৰি লৈ গেছ বন্ধ কৰি থব আপোনালোকে চাব পাৰিছে জোলখন বহুত সময় উতলোৱাৰ পিছত মাহীয়ে গেছ বন্ধ কৰি থলে আৰু এয়া মই আপোনালোকক সাৰ্ভিং বাউলত মাহীয়ে থৈ দিয়াৰ পিছত মাছৰ এই তিতাৰ জোলখন মই আপোনালোকক দেখাইছো প্ৰিয় দৰ্শক ইয়া তিতাৰ জোল একেবাৰে ৰেডি হৈ গৈছে গৰমে গৰমে ভাতৰ লগত খাই ইয়াৰ জুতি লওক আৰু খাই কেনেকুৱা পালে কমেন্ট এটা কৰি জানিবলৈ দিবলৈ যাতে নাপাহৰে আজি আপোনালোকে যদি ৰেচিপিটো ভাল পাইছে লাইক এটা নিশ্চয় দিব আৰু বন্ধুবৰ্গ আৰু পৰিয়ালবৰ্গৰ লগতো শ্বেয়াৰ যাতে নিশ্চয় কৰে প্ৰিয় দৰ্শক সময় উলিয়াই আজিৰ এই ৰেচিপিটো চালে বহুত বহুত ধন্যবাদ পুনৰ লগ পাম অতি সোনকালে